ডিয়েৰ ষ্টুডেণ্টছ দিছ ভিডিঅ' ইজ গোৱিং টু বি ভেৰী হেল্পফুল ফৰ দি ষ্টুডেণ্টছ অফ ক্লাছ ছিক্স ইন দিছ ভিডিঅ' আই উইল ডিচকাছ দি এক্টিভিটিজ অফ দি লেচন টু টম ছয়াৰ এণ্ড আই উইল অলছ' গিভ চাম এডিশ্যনেল শ্বৰ্ট কুৱেশ্যনছ ফ্ৰম দি লেচন উইচ আৰ ভেৰি ইম্পৰ্টেণ্ট ফৰ ইয়ৰ এক্সাম ছাত্ৰ ছাত্ৰীসকল তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা তেতিয়া ভিডিঅ' আপলোড কৰা ন'টিফিকেশ্যনসমূহ লগে লগে পাই থাকিবা এক্টিভিটি নম্বৰ ওৱানটো চোৱা লেটাষ্ট ফাইণ্ড আউট হাউ মাছ উই হেভ আণ্ডাৰষ্টুড এতিয়া আমি লেচনটো পঢ়ি কিমান ভালদৰে বুজি পালোঁ সেয়া চাওঁ আহাচোন চুজ দি কাৰেক্ট অলটাৰনেটিভ ফ্ৰম দি অপচনছ টু কমপ্লিট ইটচ চেণ্টেন্স এতিয়া ইয়াত এটা এটা চেণ্টেঞ্চ দিছে তাৰ তলত চাৰিটা চাৰিটা অপশ্যন দিছে তাৰ ভিতৰত কাৰেক্ট অপশ্যনটো বাছি উলিয়াব লাগে নাম্বাৰ ওৱান অন এ চেটাৰডে নাইট টম এণ্ড হাক ৱেণ্ট আউট টু ফাইণ্ড যে শনিবাৰ ৰাতি এটাত টম আৰু হাক কি বিচাৰি গৈছিল ঘোষ্ট নে হিডেন ট্ৰেজাৰ নে থিপছ নে টুলচ আমি পঢ়ি গম পাইছিলোঁ যে হিডেন ট্ৰেজাৰ বিচাৰি গৈছিলে গতিকে কাৰেক্ট হ'ব নাম্বাৰ টু হিডেন ট্ৰেজাৰ বি টম এণ্ড হাক এণ্টাৰটি হাউচ আৰ্ম দুইঠে টম আৰু হাক যেতিয়া হণ্টেড হাউচটোত সোমাইছিলে তেতিয়া লগত কি লৈ গৈছিল পিক এক্স নে স্পেড নে পিক এক্স এণ্ড স্পেড দুইটা নে এক্স এণ্ড স্পেড এই দুটা ইয়াৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব নাম্বাৰ থ্ৰী পিক এক্স এণ্ড স্পেড লৈ গৈছিল নাম্বাৰ চি টম এণ্ড হাক শ্ব' টম আৰু হাক যেতিয়া এই হণ্টেড হাউচটোত সোমাই আছিলে তেতিয়া কি দেখিছিল টু মেন এণ্টাৰিং দি হাউচ ওৱান মেন এণ্টাৰিং দি হাউচ জ' এণ্টাৰিং দি হাউচ থ্ৰী থিপছ এণ্টাৰিং দি হাউচ লেচনটো পঢ়ি যাওঁতে আমি গম পাইছিলোঁ জ' আৰু লগত এজন মানুহ গৈছিলে গতিকে কাৰেক্ট এন্সাৰটো হ'ব নাম্বাৰ ওৱান টু মেন এণ্টাৰিং দি হাউচ নাম্বাৰ ডি থেংক গড উই হেড এ নেৰ' এস্কেপ হু ছেইড ডিজ টু হোম এই কথাষাৰ কোনে কাক কৈছিল এই কথাষাৰ কৈছিলে নাম্বাৰ ফ'ৰ হাক ছেইড ইট টু টম এই হাৰ হাকে টমক কৈছিলে গতিকে নাম্বাৰ ফ'ৰটো হ'ব কাৰেক্ট অপশ্যন কোয়েশন নম্বর টু রিড দি স্টোরি এন্ড অ্যান্সার দি ফলোয়িং কোয়েশনস ব্রিফলি ইন ইয়োর ওন ওয়ার্ডস তোমালক স্টোরিটু ভালদরে পড়ি তলর কোয়েশনকিটা চমুক উত্তর দিবলে কৈছে নাম্বার এ হাট ডিড টম অলওয়েজ ড্রিম টফ টমে সদায় কি করা হপন দেখিছিলে অ্যান্সার হব টম অলওয়েজ ড্রিম টফ ফাইন্ডিং বক্সেস অফ হিড ট্ৰেজাৰ ইন হনটেড হাউসেস নম্বর বি হাট প্লেন ডিড টম মেক উইথ হিজ ফ্রেন্ড হাক টমে তাৰ বন্ধু হাকৰ লগত কি প্লেন কৰিছিল এনচাৰ হ'ব টম মেড এ প্লেন অফ চাৰ্ছিং হিডেন ট্ৰেজাৰ উইথ হিছ ফ্ৰেণ্ড হাক নাম্বাৰ থ্ৰী এ লেটেষ্ট লাৰ্ণ চাম ৱৰ্ডছ এণ্ড দেয়াৰ মিনিংছ ইয়াত তোমালোকক লেচনটোৰ পৰা কেইটামান ৱৰ্ড দিছে আৰু তাৰ মিনিংখিনিও লগতে দি দিছে মিড নাইট মিড নাইট মানে টুৱেল্ভ অ' ক্লক এট নাইট ৰাতি বাৰ বজাৰ সময়ছোৱাক মিড নাইট বুলি কোৱা হয় তাৰপিছত দিছে লেম্প আনএবল টু ৱাক ৱেল বিকজ অফ এন ইঞ্জুৰি টু দি লেগৰ ফুট ভৰিত দুখ পোৱাৰ বাবে যেতিয়া ভালদৰে খোজকাঢ়িব নোৱাৰা হয় তেতিয়া সেইটোক লেম্প বুলি কোৱা হয় হণ্টেড হাউচ এই হাউচ ভিজিটেড বাই ঘোষ্ট ভূত থকা ঘৰক হণ্টেড হাউচ বুলি কোৱা হয় ড টু মেক এ হোল ইন দি গ্ৰাউণ্ড অৰ টু ৰিমোভ চামথিং ফ্ৰম দি গ্ৰাউণ্ড উইথ এ টুল মাটিত যেতিয়া গাঁত খন্দা হয় বা মাটিৰ পৰা কিবা এটা উলিওৱা হয় সঁজুলি ব্যৱহাৰ কৰি তেতিয়া সেইটোক ডিগ বুলি কোৱা হয় গ্ৰাম্বল কমপ্লেইণ্ট এবাউট চামথিং কিবা এটা বিষয়ে কমপ্লেইন কৰিলে সেইটো গ্ৰাম্বল কয় থিফ এ পাৰ্চন হু ষ্টিল চামথিং ফ্ৰম এনাডাৰ পাৰ্চন অৰ প্লেচ এনেকুৱা এজন ব্যক্তি যি অন্য ব্যক্তি বা জেগাৰ পৰা কিবা বস্তু চুৰি কৰে তাই তেওঁক কোৱা হয় থিফ ষ্টেয়াৰকেছ এ ছেট অফ ষ্টেয়াৰচ ইনচাইড এ বিল্ডিং ইনক্লুডিং দি পষ্ট এণ্ড ৰেইলচ খুটা আৰু ৰেলিঙৰ সৈতে ষ্টেপ যেতিয়া বিল্ডিঙৰ ভিতৰত থাকে তেতিয়া তাক ষ্টেয়াৰকেছ বুলি কোৱা হয় টপল্ড বি কে মান্ষ্টিডি এণ্ড ফিল্ডাউন ভাৰসাম্য হেৰুৱাই পৰি যোৱাটোক টপল বুলি কয় ৰেপ টু কভাৰ চামথিং কমপ্লিটলি ইন পেপাৰৰ আদাৰ মেটেৰিয়েল পেপাৰ নাইবা অন্য কোনো বস্তুৰে যেতিয়া মেৰিয়াই ৰখা হয় কভাৰ কৰা হয় তেতিয়া তাক কোৱা হয় ৰেপ কুৱেশ্যন নাম্বাৰ থ্ৰীৰ বি নাও ৰিৰাইট দি চেণ্টেঞ্চেছ ৰিপ্লেচিং দি আণ্ডাৰলাইন পাৰ্টছ উইথ দি ৱৰ্ডছ ইউ লাৰ্ণ এবাভ এতিয়া তোমালোকক কেইটামান চেণ্টেঞ্চ দি দিছে আৰু সেই চেণ্টেন্সকেইটাৰ যিকেইটা অংশ আণ্ডাৰলাইন কৰি দিছে সেইকেইটা হ'ল মিনিং আৰু সেই মিনিংটো কোনটো ৱৰ্ডৰ সেই ৱৰ্ডটো তোমালোকক ওপৰৰ পৰা বাছি উলিয়াবলৈ কৈছে তোমালোকে এতিয়া যে ৱৰ্ড মিনিংখিনি পঢ়িলা তাতে সেই ৱৰ্ডকেইটা সোমাই আছে গতিকে নাম্বাৰ ওৱানটো কি হ'ব টম এণ্ড হাক চিলেক্টেড এ হাউচ ভিজিটেড বাই ঘোষ্ট ফৰ দেয়াৰ নিউ এডভেঞ্চাৰ এ হাউচ ভিজিটেড বাই ঘোষ্ট এইটো যিটো ৱৰ্ডৰ মিনিং সেই ৱৰ্ডটো হ'ল হণ্টেড হাউচ গতিকে এইটো আঁতৰাই পেলাই আমি লিখিব লাগিব হণ্টেড হাউচ টম এণ্ড হাক চিলেক্টেড এ হণ্টেড হাউচ ফৰ দেয়াৰ নিউ এডভেঞ্চাৰ নাম্বাৰ টু টম এণ্ড হাক ষ্টাৰ্টেড ইয়াৰ জাৰ্ণি এট টুৱেল্ভ অ' ক্লক এট মিড নাইট টুৱেল্ভ অ' ক্লক এট মিড নাইটটো আঁতৰাই আমি তাত লিখিম মিড নাইট নাম্বাৰ থ্ৰী ডি থি হোৱা ষ্ট্ৰাইং টু মেক এ হোল ইন দি গ্ৰাউণ্ড মেক এ হ'ল ইন দি গ্ৰাউণ্ডটো আঁতৰাই লিখিব লাগিব ডিগ নাম্বাৰ ফ'ৰ হি চ এ ছেট অফ ষ্টেয়াৰ্ছ ইনক্লুডিং প'ষ্ট এণ্ড ৰিলছ ইন চাইড দি হণ্টেড হাউচ ছেট অফ ষ্টেয়াৰছ ইনক্লুডিং প'ষ্ট এণ্ড ৰিলছ এইটো আঁতৰাই আমি লিখিম ষ্টেয়াৰ কেছ নাম্বাৰ ফাইভ জ' ওৱান অফ দি টু মেন ৱাজ এ পাৰ্চন হু ষ্টিলছ থিংছ পাৰ্চন হু ষ্টিলছ থিংচ এইটো আঁতৰাই লিখিব লাগিব থিফ কুৱেশ্যন নম্বৰ ফ'ৰ এৰেঞ্জ দি জাম্বুল চেণ্টেঞ্চেছ ইন দি প্ৰপাৰ অৰ্ডাৰ টু গেট দি চামাৰী অফ দি ষ্ট'ৰী টম চয়াৰ ৰিৰাইট দি চেণ্টেঞ্চেছ ইন দি কাৰেক্ট অৰ্ডাৰ বিগিন চাম অফ দি চেণ্টেঞ্চেছ উইথ দেন আফটাৰ দেট নেক্সট এণ্ড ফাইনেলি টু শ্ব' হাউ দি ইভেণ্টছ হেপেন এতিয়া তোমালোকক তলত টম চয়াৰ লেচনটোৰ সাৰাংশটো বা ছামাৰিটো দিয়া আছে আৰু ছামাৰীটো চেণ্টেন্সবিলাক তোমালোকক খেলি মেলি কৰি দিছে আৰু তোমালোকক প্ৰপাৰ অৰ্ডাৰত নিৰ্দিষ্ট ক্ৰমত সজাবলৈ কৈছে যাতে ষ্টৰীটো ভালদৰে ওলাই পৰে বা গম পোৱা যায় আৰু চেণ্টেঞ্চবিলাকৰ আৰম্ভণিত ডেন আফটাৰ ডেট নেক্সট এণ্ড ফাইনেলি এই ৱৰ্ডবিলাক ইউজ কৰিবলৈ কৈছে যাতে এটা কানেকশ্যন হৈ থাকে ইটো চেণ্টেঞ্চৰ লগত সিটো চেণ্টেঞ্চৰ এটা সম্পৰ্ক ৰক্ষা কৰিবৰ কাৰণে এই চেণ্টেন্সবিলাক ব্যৱহাৰ কৰিবলৈ দিছে এতিয়া তোমালোকক তলত পেৰাগ্ৰাফ টাইপত মই চেণ্টেঞ্চখিনি লিখি দিছোঁ তোমালোকে এইধৰণে বহীত লিখিবা টম এণ্ড হাক ৱেণ্ট আউট টু ফাইন চাম ট্ৰেজাৰ দে চিলেক্টেড এ ব্ৰ'কেন ডাউন হাউচ then the boys started to dig at a place inside the house they heard a voice outside next tom and huck hid themselves inside a room on the first floor after that two men entered the house then they started to dig at the place which tom and huck had susan finally the two men left the place taking the box of the gold coins কুৱেশ্যন নম্বৰ ছেভেন লেটেষ্ট লাৰ্ণ চাম টাইপছ অফ চেণ্টেঞ্চেছ এতিয়া আমি বিভিন্ন প্ৰকাৰৰ চেণ্টেন্স পঢ়িবলৈ পাওঁ উই ইউ চেণ্টেঞ্চেছ টু পাৰ্ফৰ্মাৰ্টিন ফাংচনছ ডিপেণ্ডিং অন দি ফাংচন উই হেভ ডিফাৰেণ্ট টাইপছ অফ চেণ্টেঞ্চেছ এতিয়া চেণ্টেঞ্চটোৱে কেনেকুৱা ধৰণৰ কাম বুজাইছে সেই অনুসৰি বেলেগ বেলেগ ধৰণৰ চেণ্টেন্স পোৱা যায় কেইবা প্ৰকাৰৰ চেণ্টেঞ্চ পোৱা যায় এতিয়া তোমালোকৰ ইয়াত চাৰি প্ৰকাৰ চেণ্টেঞ্চৰ কথা দিয়া হৈছে টম ৱাজ ফণ্ড অফ এডভেঞ্চাৰছ টম এণ্ড হাক এণ্টাৰ দি হাউচ ইয়াত কৈছে দিছ টু চেণ্টেঞ্চেছ আৰ এছাৰ্টিভ চেণ্টেঞ্চেছ দে ষ্টেট চামথিং অ গিভা চাম ইনফৰ্মেশ্যন এতিয়া যিবিলাক চেণ্টেঞ্চে কিবা এটা ইনফৰ্মেশ্যন দিয়ে আমাক কিবা এটা খবৰ দিয়ে কিবা এটা বৰ্ণনা কৰে তেনেকুৱা ধৰণৰ চেণ্টেন্সবিলাকক এছাৰ্টিভ চেণ্টেঞ্চ বুলি কোৱা হয় আৰু এনেকুৱা ধৰণৰ চেণ্টেন্সবিলাকৰ শেষত ফুল ষ্টপ দিয়া হয় গতিকে এই ওপৰত তোমালোকক যি দুটা উদাহৰণ দিলে এই চেণ্টেন্স দুটা হ'ল এছাৰ্টিভ চেণ্টেন্স আৰু এনেকুৱা ধৰণৰ সকলো চেণ্টেঞ্চকে এচাৰ্টিভ চেণ্টেঞ্চ বুলি কোৱা হয় নেক্সট চোৱা হিয়াৰ আৰ টু আদাৰ চেণ্টেঞ্চেছ হেভিউ থট অফ দি পিক এক্স হু ব্ৰড ডেম হিয়াৰ চেণ্টেঞ্চেছ চি এণ্ড ডি আৰ ইণ্টৰগেটিভ চেণ্টেঞ্চেছ দে আৰ ইউজ টু আছ কুৱেশ্যনছ এতিয়া যিবিলাক চেণ্টেন্সৰ জৰিয়তে কিবা এটা প্ৰশ্ন সোধা হয় সেই চেণ্টেন্সবিলাকক ইণ্টৰগেটিভ চেণ্টেন্স বুলি কোৱা হয় মানে কুৱেশ্যনছবিলাকেই হ'ল ইণ্টৰগেটিভ চেণ্টেন্স নেক্সট চোৱা হিয়াৰ আৰ টু আদাৰ চেণ্টেনচেছ ৰিড দি ষ্ট'ৰী চুইচ অন দি লাইট প্লিজ দি চেণ্টেঞ্চেছ আৰ ইনষ্ট্ৰাকশ্যনছ অৰ অৰ্ডাৰছ অ'ৰ ৰিকুৱেষ্ট দে আৰ কল্ড ইম্পেৰিটিভ চেণ্টেঞ্চেছ এতিয়া যিবিলাক বাক্যই কিবা এটা উপদেশ দিয়ে আদেশ দিয়ে নাইবা অনুৰোধ কৰে তেনেকুৱা চেণ্টেন্সবিলাকক আমি ইম্পেৰিটিভ চেণ্টেঞ্চ বুলি কওঁ আৰু এনেকুৱা ধৰণৰ চেণ্টেঞ্চবিলাক ভাৰ্বেৰে আৰম্ভ হয় ৰিড দি ষ্টৰী ইয়াত ৰিডটো হ'ল ভাৰ্ব এটা ইনষ্ট্ৰাকশ্যন দিছে যে ষ্টৰিটো পঢ়া ছুইচ অন দি লাইট প্লিজ অনুগ্ৰহ কৰি লাইটটো জ্বলাই দিয়া ছুইটছন এইটো হ'ল এটা ভাৰ্ব গতিকে এনেকুৱা ধৰণৰ ইনষ্ট্ৰাকশ্যন বুজোৱা চেণ্টেঞ্চবিলাকক ইম্পেৰিটিভ চেণ্টেঞ্চ বুলি কোৱা হয় তাৰপিছত দিছে নাও লুক এট টু আদাৰ চেণ্টেঞ্চেছ হোৱাট এ বিউটিফুল পিকচাৰ হাউ লাভলি দি পিকচাৰ ইজ এই চেণ্টেঞ্চবিলাকে ইম'চন প্ৰকাশ কৰিছে দিছ চেণ্টেঞ্চেছ এক্সপ্ৰেছ ষ্ট্ৰং ফিলিংছৰ ইম'চনছ দে আৰ কল্ড এক্সক্লেমেটৰী চেণ্টেঞ্চেছ যিবিলাক বাক্যই মনৰ আৱেগ অনুভূতি প্ৰকাশ কৰে হঠাৎ হোৱা ষ্ট্ৰং খুব মানে বেছি ইম'শ্যন বেছি আৱেগ প্ৰকাশ কৰে সেইটো লাগে আচৰিত হোৱা বা দুখৰ হওক বা আনন্দ প্ৰকাশ কৰা হওক যিয়েই হওক মাত্ৰ মনৰ আৱেগ প্ৰকাশ কৰা বাক্যবিলাককে এক্সক্লেমেটৰী চেণ্টেঞ্চ বুলি কোৱা হয় কুৱেশ্যন নম্বৰ নাইনটো দিছে আইডেণ্টিফাই দি ডিফাৰেন্স টাইপছ অফ চেণ্টেঞ্চেছ এণ্ড ৰাইট হোৱাট দে আৰ কল্ড তলত তোমালোকক কেইটামান চেণ্টেঞ্চ দিছে সেই চেণ্টেন্সকেইটা কোনটো টাইপত পৰে এচাৰ্টিভ নে ইম্পেৰিটিভ নে ইণ্টৰগেটিভ নে কোনটো টাইপত পৰে তোমালোকক লিখিবলৈ কৈছে নাম্বাৰ এই টম এণ্ড হাক ডিচাইডেড টু গ' অন এ ট্ৰেজাৰ হান্ট এইটো এটা ইনফৰ্মেশ্যন দিছে গতিকে এইটো হ'ব এচাৰ্টিভ চেণ্টেন্স নাম্বাৰ বি গ' এণ্ড চাৰ্চ ফৰ হিডেন ট্ৰেজাৰ জ' ইয়াত ভাৰবেৰে আৰম্ভ হৈছে চেণ্টেঞ্চটো সেইটো এটা ইনষ্ট্ৰাকশ্যন দিছে গতিকে এইটো হ'ব ইম্পেৰিটিভ চেণ্টেন্স কুৱেশ্যন নাম্বাৰ চি হু বাৰিড দি বক্স ইন দিছ হাউচ এইটো এটা কুৱেশ্যন সুধিছে কুৱেশ্যন হয় এইটো সেইকাৰণে এইটো হ'ব ইণ্টৰগেটিভ চেণ্টেন্স নাম্বাৰ ডি টম এণ্ড হাক ৰেন ডাউন ষ্টেয়াৰ্চ টম আৰু শাক তললৈ দৌৰি নামি আহিছিল এইটো এটা ইনফৰ্মেশ্যন দিছে গতিকে এইটো হ'ব এচাৰ্টিভ চেণ্টেন্স নাম্বাৰ ই ডিগ দি গ্ৰাউণ্ড মাটিখিনি খান্দা ডিগ এইটো হ'ল ভাৰ্ব গতিকে ভাৰ্বেষ্ট আৰম্ভ হোৱা এইটো এটা ইনষ্ট্ৰাকশ্যন সেইটো হ'ব ইম্পেৰিটিভ চেণ্টেঞ্চ নাম্বাৰ এফ দি বইজ বিগেন টু ব্ৰীড মোৰ ইজিলি এইটোতো এটা খবৰ দিছে গতিকে এইটো হ'ব এচাৰ্টিভ চেণ্টেন্স নাম্বাৰ জি লেটাষ্ট চাৰ্চ দি হাউচ এইটো ইম্পেৰিটিভ চেণ্টেঞ্চৰ ভাগত পৰিব যে আহা আমি ঘৰটো চাৰ্চ কৰোঁ ঘৰটো বিচ মানে চাৰিওফালে চাওঁ ক'ত কি আছে গতিকে এইটো হ'ব ইম্পেৰেটিভ চেণ্টেঞ্চ নাম্বাৰ এইট অ'হ ইট ইজ এ গ্ৰীট ডিচকভাৰী এইটো মনৰ আৱেগ প্ৰকাশ পাইছে সেইটো এক্সক্লেমেটৰী চেণ্টেঞ্চৰ ভাগত পৰিব আই দিছে থেংক গড উই হেড এ নেৰ স্কেপ এইটো মনৰ আৱেগ প্ৰকাশ পাইছে এক্সক্লেমেটৰী মাৰ্ক আছে এক্সক্লেমেটৰী চাইন আছে গতিকে এইটো হ'ব এক্সক্লেমেটৰী চেণ্টেন্স নাম্বাৰ জে ডি টু মেন ক্ৰাইড আউট ইন জয় এইটো এটা ইনফৰ্মেশ্যন দিছে সেয়ে এইটো হ'ব এচাৰ্টিভ চেণ্টেন্স তোমালোকক লেচনটোৰ পৰা কেইটামান শ্বৰ্ট কুৱেশ্যন মই বাছি দিছোঁ এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক সাধাৰণতে পৰীক্ষাত আহি থাকে কুৱেশ্যন নম্বৰ ওৱান হু ৱাজ টম আনচাৰ হ'ব টম ৱাজ এ য়ং বয় হু ৱাজ ফণ্ড অফ এডভেঞ্চাৰছ নাম্বাৰ টু হু এ কম্পেনী টম টু দি হণ্টেড হাউচ এনচাৰ হ'ব টমছ ফ্ৰেণ্ড হাক এক কম্পেনীড হেইম টু দি হণ্টেড হাউচ নাম্বাৰ থ্ৰী হুৱেৰ ডিড দি টু বইজ Hide themselves? Answer Hobo, the two boys hid themselves inside a the room on the first floor. Number four, what did Joe find in the hidden box? Answer Hobo, Joe found gold coins in the hidden box. Number five, how did the two boys get rid of Joe? এন্সাৰ হ'ব ৱাইল্ড জ' ৱাজ গোৱিং আপ ষ্টেয়াৰ্ছ দি অ'ল্ড ষ্টেয়াৰ্ছ কলাপছ এণ্ড জ' টপল টু দি গ্ৰাউণ্ড দাস দি টু বইজ গড ৰিড অফ জ' নাম্বাৰ ছিক্স হাও ৱাজ দি হাও ৱাজ দি কম্পেনিয়ন অফ জ' এনচাৰ হ'ব দি কম্পেনিয়ন অফ জ' ৱাজ চৰ্ট এণ্ড লেম ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ লেচনটোৰ এক্টিভিটিছখিনি আৰু শ্বৰ্ট কুৱেশ্যনখিনি তোমালোকে ভালদৰে বুজি পালা ইয়াৰ পিছত আকৌ এটা নতুন লেচনৰ ওপৰত এটা নতুন ভিডিঅ' খুব সোনকালে আপলোড কৰিম সেয়ে তোমালোকে মোৰ ভিডিঅ'সমূহ চাই থাকিবা থেংক ইউ এভৰি ওৱান ফৰ ৱাটিং মাই ভিডিঅ'